Hello friends, welcome to HL Learning of Apnolokok Sagotum Zanachu. Priyo Bondhokol, Ajami discuss Kurim, Lev Vygotsky's socio cultural development. Yar Agotami, child development and pedagogy, at a Grutopono topic discuss Kurisu, Jean Piaget cognitive development theory to me discuss Kurisu, Apnolokazi, Eteloke Swanai, Pelelish to Jai Sabore. আর আপোনালোকক জনাই থওঁ যে লেভ ভাইগোৎস্কিৰ সচিঅ' কালচাৰেল ডেভেলপমেণ্ট থিয়ৰী হাই স্কুল টেট আৰু চেণ্ট্ৰেল টেট মানে চিটেটত দুয়োটাতে হেল্পফুল হ'ব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু বুজিবলৈ চেষ্টা কৰক। প্ৰথমতে চাওঁ লেভ ভাইগোৎস্কিৰ যিটো প্ৰাইমাৰী মেণ্টেল ফাংচনছ। লেভ ভাইগোৎস্কিৰ মতে শিশুৱে কিবা শিকাৰ আগতে প্ৰথমতে এটেনশ্যন দিয়ে, তাৰপিছত চেনচেশ্যন মানে বুজিবলৈ চেষ্টা কৰে, পাৰ্চেপশ্যন মানে নিজৰ ডেফিনেশ্যন বনায় আৰু শেষত কি কৰে নিজৰ মেমৰিত ছেভ কৰে। এতিয়া আমি চাওঁ লেভ ভাইগোৎস্কিৰ যিটো চচিঅ' কালচাৰেল ডেভেলপমেণ্ট থিয়ৰী, ইয়াৰে মেইন কি পইণ্টছ যিবোৰ এক্সামত আহি থাকে সকলোখিনি তথ্য ইয়াতে সামৰি লোৱা আছে। আপোনালোকে ভিডিঅ'খিনি ধৈৰ্য সহকাৰে চাওক। প্ৰথমতে চাওঁ এম কিঅ' মানে মোৰ নলেজেবল আদাৰ। মোৰ নলেজেবল আদাৰ হ'ল যোনে বেছি জানে, ইয়াক কোৱা হয় মোৰ নলেজেবল আদাৰ, যিটো আপুনি হ'ব পাৰে, শিক্ষক হ'ব পাৰে, কোনোবা বন্ধু হ'ব পাৰে, যিজনে আপোনাতকৈ কি হয় বেছি জানে, সিয়ে হ'ল মোৰ নলেজেবল আদাৰ্ছ। এতিয়া আমি চাওঁ স্কেফল্ডিং কি, যেতিয়া কোনোবা এটা কাম কিবা টেম্পৰৰি হেল্পৰ দ্বাৰা শিকা হয় বা টেম্পৰৰি যিটো হেল্প দিয়া হয় সেই হেল্পটোক কোৱা হয় স্কেফল্ডিং। এতিয়া যদি এটা এক্সাম্পল দি বুজো, শিশু এজনে চাইকেল চলাবলৈ যাওঁতে নিজে নোৱাৰাৰ কাৰণে কোনোবাই হেল্প কৰিছে, হ'ব পাৰে নিজৰ তেওঁৰ ফ্ৰেণ্ডছ বা মা দেউতাকে তেখেতক টেম্পৰাৰী হেল্প দিছে যেতিয়ালৈকে শিশুটোৱে কি কৰা নাই, চাইকেল চলা শিকা নাই, যেতিয়ালৈকে শিকা নাই তেতিয়ালৈকে টেম্পৰাৰী যিটো হেল্প দিছে সেই হেল্পটোক কোৱা হ'ব স্কেফল্ডিং। এতিয়া আমি চাওঁ জেড পি ডি কি, জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট হ'ল মোৰ নলেজেবল আদাৰ যিটো কি কৰিছে স্কেফল্ডিং দিছে, এই স্কেফল্ডিঙৰ যিটো গেপ সেই গেপটোক কোৱা হয় জেড পি ডি। যদি আমি এটা এক্সাম্পল লওঁ, ধৰি লওক এজন শিক্ষকে কোনোবা এজন ছাত্ৰক এনভাইৰমেণ্টৰ ওপৰত 10 লাইনছ ক'ব গ'লে, কিন্তু শিশুটোৱে কি কৰিলে নিজৰ যিখিনি নলেজ আছে সেই নলেজখিনিৰ পৰা 5 লাইনছ ক'ব পাৰিলে, শিশুটোৱে 5 লাইন ক'ব পাৰিছে আৰু শিক্ষকজনে কি কৰিছে আৰু 5 লাইন নিজে কৈ দিলে, যিটো শিশুৱে যিটো 5 লাইন নোৱাৰিলে যিখিনি গেপ হ'ল এই 5 লাইন গেপটোক কোৱা হ'ব কি জেড পি ডি মানে জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট। যিটো মোৰ নলেজেবল আদাৰ আৰু স্কেফল্ডিং যিটো দিয়া হয় এই স্কেফল্ডিঙৰ যিটো গেপ বা ব্যৱধান সেই ব্যৱধানক কোৱা হ'ব জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট। এতিয়া আমি চাওঁ লেংগুৱেজ ডেভেলপমেণ্ট। ভাইগোৎস্কিয়ে লেংগুৱেজৰ ওপৰত বহুত গুৰুত্ব দিছে। ভাইগোৎস্কিয়ে কৈছে ছ'চিয়েল ইণ্টাৰেকশ্যন কৰি কি হয় ভাষা ডেভেলপ হয়, আৰু লেংগুৱেজক এটা টুল হিচাপে ব্যৱহাৰ কৰিছে। আৰু লেভ ভাইগোৎস্কিৰ মতে ছ'চিয়েল স্পীচ আৰু প্ৰাইভেট স্পীচৰ কথা কৈছে, যিটো ছ'চিয়েল স্পীচ মানে এক্সটাৰ্নেল যিটো কমিউনিকেশ্যন স্পীচ, শিশুৱে 2 বছৰ বয়সতে সেইটো কি কৰে আয়ত্ব কৰি ল'ব পাৰে বা 2 বছৰ বয়সতে এই ছ'চিয়েল স্পীচটো দেখা যায়। আৰু প্ৰাইভেট স্পীচৰ কথা কৈছে লেভ ভাইগোৎস্কিয়ে, প্ৰাইভেট স্পীচৰ কথা কৈছে মানে ভিতৰে যিটো মানে নিজে নিজে কথা কয় সেই কথাটোক
কি কৈছে প্ৰাইভেট স্পীচ বুলি লেভ ভাইগোৎস্কিয়ে কৈছে। কিন্তু এই প্ৰাইভেট স্পীচক জিন পিয়াজে কৈছে ইগো চেণ্ট্ৰিজিম বুলি কৈছে। এতিয়া আমি চাওঁ পেয়াৰ লাৰ্ণিং মানে যিটো সমূহ শিক্ষা শিশুৱে নিজৰ ফ্ৰেণ্ডৰ পৰা শিকে সেইটো কোৱা হ'ব পেয়াৰ লাৰ্ণিং, মানে গ্ৰুপ হিচাপত যিটো ফ্ৰেণ্ডৰ পৰা যিটো হেল্প পায় বা শিকে তাক কোৱা হয় পেয়াৰ লাৰ্ণিং। এতিয়া আমি চাওঁ কোলাবৰেটিভ লাৰ্ণিং, শিশুৱে কি কৰে কোলাবৰেট কৰি শিকে, নিজৰ ফ্ৰেণ্ডৰ মাজত হ'ব পাৰে, শিক্ষকৰ লগত যিটো কোলাবৰেট কৰি সিহঁতে শিকে। আৰু লেভ ভাইগোৎস্কিৰ মতে শিশুৱে কোঅপাৰেটিভ কৰি শিকে। আৰু এতিয়া আমি বুজোঁ ৰেচিপ্ৰকেল টিচিং, ৰেচিপ্ৰকেল টিচিঙৰ কথা লেভ ভাইগোৎস্কিয়ে কৈছে। ৰেচিপ্ৰকেল টিচিং হ'ল শিক্ষকে যদি কোনোবা ষ্টুডেণ্টে কিবা এটা প্ৰশ্ন সুধিছে, যদি শিশুজনে নোৱাৰিছে তেওঁৰ বন্ধুবৰ্গৰ পৰা হেল্প বিচাৰিছে বা বন্ধু সেই বাকী যিবোৰ ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টবোৰক সোধা হৈছে, সেই ষ্টুডেণ্টবোৰেও যদি কি কৰিছে এনচাৰটো কৰিব নোৱাৰে তেতিয়া শিক্ষকজনে এনচাৰটো কৈ দিয়ে, তেনেকুৱা এটা প্ৰচেছক কোৱা হয় ৰেচিপ্ৰকেল টিচিং। ইয়াতে কি হয় শিক্ষক আৰু সকলো ষ্টুডেণ্টছ মিলি যিটো টিচিং হয় সেইটো কয় ৰেচিপ্ৰকেল টিচিং। এতিয়া আমি যদি লেভ ভাইগোৎস্কি আৰু জিন পিয়াজৰ মাজত ডিফাৰেন্স চাওঁ, লেভ ভাইগোৎস্কিয়ে কৈছে ডেভেলপ মানে লেংগুৱেজ ডেভেলপমেণ্টো বেছি গুৰুত্ব দিছে লেভ ভাইগোৎস্কিয়ে, আৰু জিন পিয়াজে থটছৰ ওপৰত বেছি গুৰুত্ব দিছে। পিয়াজে কৈছে প্ৰথমতে কি হয় থটছ আহে তাৰপিছতহে ভাষা আহে, কিন্তু ভাইগোৎস্কিয়ে কি কৈছে প্ৰথমতে ভাষা আহিব তাৰপিছতহে থটছ আহিব। আৰু লেভ ভাইগোৎস্কিৰ যদি এডুকেশ্যনেল এপ্লিকেশ্যন চাওঁ, যিটো আমাৰ ছ'চিঅ' কালচাৰেল ডেভেলপমেণ্ট থিয়ৰি আছে, এই শিক্ষক এজনে কি কৰিব পাৰে সমূহ লাৰ্ণিং বা কোলাবৰেটিভ লাৰ্ণিং কৰাব পাৰে, কোঅপাৰেট কৰি শিকাব পাৰে, আৰু যিটো ইণ্টাৰেকশ্যন আছে সেই ইণ্টাৰেকশ্যন কৰি সিহঁতক শিকাব পাৰে, আৰু এনেকুৱা ধৰণৰ প্ৰজেক্ট দিব পাৰে যিটো সিহঁতৰ কি হয় কোঅপাৰেটিভলি শিকিব পাৰে, মানে কোঅপাৰেটিভ কোলাবৰেটিভ লাৰ্ণিং কৰাব পাৰে শিক্ষক এজনে। এয়া আছিল লেভ ভাইগোৎস্কিৰ ছ'চিঅ' কালচাৰেল ডেভেলপমেণ্ট। মই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰা নাই যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিব, আৰু আপোনালোকে কমেণ্ট বক্সত জনাব পাৰে আপোনালোকৰ কোনটো টপিকছৰ ওপৰত ভিডিঅ' লাগে, আমি ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। ধন্যবাদ।